জননী বুলি জানে সকলোৱে, কিন্তু এই কথা নাজানে কোনেও। কৰ্ণ যে মোৰেই সন্তান, কুমাৰী হৈ আছিলো যেতিয়া মোৰ মহাতপোধনক শুশ্ৰূষা কৰিছিলো মই অতি যতনেৰে। দুষ্ট হৈ দুৰ্বাসা মহাতপোধনে গন্ধৰ্ব আহ্বান মন্তমোক শিকালে গোপনে। মন্তবল পৰীক্ষাৰ হেতু আৰাধিলো এদিন সূৰ্য দেৱতাক, আৰু তাৰে প্ৰভাৱতে কবচ কুণ্ডল ধাৰি এটি দেৱ শিশু মই কৰিছিলো লাভ। কিন্তু কিন্তু হাই, লোকনিন্দা কলংকৰ ভয়তে জন্মৰ পাছতে বাচাকে এটা তামৰ পাত্ৰতে বিসৰ্জন দিলো যমুনাৰ মহাজলাধি। পুত্ৰ কৰ্ণ, তই নহয়হীন, কেৱল এই দুগুণে মাতৃৰ বাবে হলি তই চিৰভাগ্যহীনা। এই দুগুণে মাতৃৰ বাবে হলি তই চিৰভাগ্যহীনা। প্রাতঃতে চলি গইলা কৰ্ণ মহাবীৰ। পূজা হেতু চলে যমুনাৰ তীৰৰে। পূজা হেতু চলে যমুনাৰ তীৰৰে। হেন জানি নৰলোকে এৰি পাতকসা ৰুকদাকি বোলা ৰাম ৰাম য়াৰি। পাতকসা ৰুকদাকি বোলা ৰাম ৰাম।
গবা কুসুম শঙ্কা শঙ্কাশ্যপ্যং মহাদুতিম ওম ধন্তারিং সর্ব পাপগ্না প্রণাতস্মে দিবাকরম ওম শুচ্যায় নমঃ ওম শুচ্যায় নমঃ ওম শুচ্যায় নমঃ দীনমণি দীনহীন কর্ণর প্রাণর দেবতা নোয়ামুর ভক্তি ভরা সহস্র প্রণাম তেজ দিয়া শক্তি দিয়া বলবীর্য দিয়া প্রভু অনন্ত জন্মৰ কাহিনী মোৰ নাজানো সেইভাবে দেবতা মোৰ বিশ্বৰ প্ৰদীপ জন্মিছো যদিও তোমাৰ এই আশীৰ্বাদ দেৱবীৰ্য লৈ তথাপিও পদে পদে উপেক্ষিত নিৰ্যাতিত হৈ পাৰ হয় দিনহীন কৰ্ণৰ জীৱন তিৰস্কাৰেই পুৰস্কাৰ তাতকৈ বেছি আৰু মই নকৰো বৃত্তি তুমি দিব্য জ্যোতি উজ্জ্বল মাতণ্ড উদ্ভাসিত হৈ বিশ্ব তোমাৰ এই জ্যোতিৰে মই পুত্ৰ ভাজন সংসাৰৰ অভিশপ্ত তপ্ত হিয়া মোৰ তপ্ত হিয়া মোৰ তপ্ত হিয়া মোৰ পুত্ৰ কৰ্ণমূৰ নয়নৰ মণি কোন কোন তুমি দেৱী আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন যিয়ে কি নোহোৱা তুমি জানিবৰ মোৰ নাই প্ৰয়োজন বৃত্তি পূজা শেষ হ'ল মোৰ দেখা দিছাহি যেতিয়া সন্মুখত আহি বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছাহি মোক মোৰ এই ফুলৰ অঞ্জলি নিঘিনাই কৰিবা গ্ৰহণ লোৱা লোৱা পুত্ৰ হিয়া ভৰাৰ শিৱা কুন্তি মই পাণ্ডৱ জননী পাণ্ডৱ জননী ও বাছা পাণ্ডৱ জননী তেজদীপ্ত সূৰ্যৰ নন্দন কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ অভাগিনী মাতৃ আজি বিচাৰিছে তোমাক লব বুকুত সাৱটি মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে মাথো জগততে পাইছা বন কিয় কিয় দেৱী উপজাচি আহি হতভগা নিকিনি কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ পুত্ৰ মইতো বিচৰা নাই সেই অধিকাৰ পুত্ৰ তেনে আশাক দিয়া নাই মই হৃদয়ত ঠাই পুত্ৰ এতিয়াও চোৱা দেৱী লৈ মোৰ পূজাৰ ভক্তিৰ অঞ্জলি মাতৃ হৈ যশুৱন্ত পঞ্চ পাণ্ডৱৰ গৌৰবিনী যশস্বিনী হৈ থাকা দেৱী দূৰতে উজলি পুত্ৰ অধীৰথ ৰাধাৰ নন্দনময় চিন্ময় নিশ্ময় নাচাপিবা কাকো মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ মোৰ যিমানেই সৰু বুলি ভাবি আছা মনত নিজকে নোহোৱা সিমান সৰু দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত উচ্চকীৰ সীমন্তীৰ দৰে শ্ৰেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা নাজানে জগতে নিবিচাৰো আজিও জনাব হত পুত্ৰ অধীৰথ ৰাধাৰ নন্দনময় সেই অতি উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি কুমাৰীৰ কালতে লুকুৱাই কলংকৰ পূজা মাতৃ হৈ জনম দায়িনী অতি নিকৰুণ ভাৱে বিসৰ্জিলা অতি গৰ্ভত
চমৰ মুখত সেইদিনা নেভাবিলা অলপ মনতে মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেখে কি যে শাস্তি দিলা এই পুত্ৰক তোমাৰ এই জগতত তোমাৰ নিচিনা আছে আৰু কোন মাতৃ ইমান নিষ্ঠুৰা যোৱা কথা হৈ গ'ল। আজি কিয় আহিছা জননী কিয় পুৱাব খুজিছা স্নেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰুদ্ধ দুৱাৰ সেইবাবে পুত্ৰ দিয়া দিয়া আজি নিজ হাতে তাৰ বাবে মাতৃ হ'ল আজি বহু পলম তথাপিও দুখ মই নিদিওঁ তোমাক দুখ মোৰ চিৰ অদৃষ্টৰ মই পুত্ৰ চিৰ ভাগ্যহীনা চিৰ ভাগ্যহীনা নতুকিবা সকলো জননী পুত্ৰ হৈ মাতৃৰ সকলো নোৱাৰো যে চাব স্থিৰ এতিয়াও কোৱা যদি তুমি দিয়া যদি দিবলৈ তোমাৰ সত্য পৰিচয় পঞ্চভাতা আহিব লৰি দয়াশীল জ্যোতিষীৰে আঁঠু ল'ব তোমাৰ চৰণতে অচিৰেই অস্তিনাৰ সিংহাসনৰ সহজতে সবাধিকাৰী নালাগে মাতৃমুখ ইমান সৌভাগ্য মত্যৰ মানৱ মই নহওঁ দেৱতা না কিবা আগত মোৰ হৰগৰ নন্দন ছবি পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ কৰা নাই হাবিয়া দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ যাৰ কৰোণা বলত আজি মই লভিব পাৰিছো ৰাজপদ অতুল সম্পদ সেইবাবে মাতৃ কৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ মই ভাৰত যুদ্ধ নিবিচাৰো তব্যবল আছে মোৰ পুৰুষত্ব কাৰায়ত্ত হৈ তাৰ সহায়তে জগতত অধিকাৰ কৰি ল'ম মই নিজ পাঠ্যস্থান হে জননী তথাপিও কওঁ তোমাক ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱ কি ভৰসা আছে তাপিত মাতৃৰ মহাবীৰ তোমাৰ হাততে হ'ব জানো পাণ্ডৱ নিষ্ঠাৰ অৰ্জুনে একমাত্ৰ প্ৰতিদ্বন্দ্বী কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ বাকী চাৰি পাণ্ডৱৰ নহব বিঘিনি এই কৰ্ণৰ হাতত শুনি প্ৰতিশ্ৰুতি লভিলো সন্তু কিন্তু পুত্ৰ নৰবনে অৰ্জুন দিয়াই এই কথা নাজানে পুত্ৰ অৰ্জুন থাকিলে এই কৰ্ণ নাথাকিব কিংবা থাকে যদি এই মহাৰথী কৰ্ণ অৰ্জুনৰ নহব নিস্তাৰ চোৱা মাতৃ যেনে তেনে পঞ্চপুত্ৰ থাকিব তোমাৰ হয় যদি পেঠি লিপি কোনে হয় কৰিব খন্দন
আগতে তোৰ চাব গৈ জীৱনে চাব গৈ জীৱনে পুত্ৰ কৰ্ণ মাতৃ এতিয়া মই আহিলো থাকে যেনে প্ৰতিশ্ৰুতি মনত তোমাৰ থাকে যেনে প্ৰতিশ্ৰুতি মনত তোমাৰ অৱশ্যেই থাকিব যোৱা মাতৃ নিৰ্ভয় মনেৰে কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী আহিছিলা পাণ্ডৱৰ মংগলৰ বাবে তাকে পাই গুচি গলা তুমি তাৰ লগে লগে হীন উপেক্ষিত কৰ্ণক তোমাৰ নাজানিলা কিনো দিলা দান ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ পদ্মা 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 পদ্মা